আর এই ফালে রেডি হই গল ইয়া আদা আর ইয়া হইছে মাংস আধা ফাটকেলা আলু এনে কই ভাজিম মাংস বনালে এনে কে নিমক ইয়া ডেনজার টেকনিক তোমরা যদি কে বনাই সব দিয়ে ওই দিয়া ভাত হাজু ভাত খাম হে গাইস স্বাগতম জানাইছো মোর অন্য এটি ভিডিওলে আশা করো সকলে ভালে আছে আমিও ভালে আছো বাৰু আৰু আজি হৈছে সোমবাৰ আৰু ভিডিওটো এতিয়াৰ পৰা আৰম্ভ কৰিলোঁ এতিয়া দুপৰীয়া এটা মানে বাজিলে আৰু আজি ভাত এতিয়াহে বনাম ৰাতিপুৱা আজি ভাত খাইছিলোঁ 10টামান বজাত ভাত খালোঁ গতিকে ভাবিলোঁ অলপ দেৰিকৈয়ে বনাওঁ আৰু আজি গোটেইকেইটা ঘৰতে আছে কাৰণ বিস্তাৰেও আজি ক'তো যোৱা নাই এনেই বাৰীখনত কাম কৰিব যায় আমাৰ সেই নতুন বাৰীখনত আপোনালোকক যিদিন কৈছিলোঁ ভিডিঅ'ত আৰু আজি বৰষুণ বতৰ ৰাতিপুৱাৰ পৰাই বৰষুণে দি আছে এতিয়ালৈকে এৰাই নাই নাজানো কি হয় বৰষুণে দি আছে ৰাতি বহুত গৰম দিছিলে আৰু 4টামান বজাৰ পৰা একদম ধাৰাসাৰ বৰষুণ এতিয়ালৈকে এৰাই নাই এনেকৈ বৰষুণত তেতি তেতিয়ে কাম কৰিলোঁ উপায়তো নাই আৰু এতিয়া ভাত বনাম আৰু আজি মাংস আনিছে যিহেতু দিনটো বৰষুণৰ বতৰ আৰু জ্বলা দি অলপমান মাংসই খাওঁ আৰু মাংস লৈ আহিলে আৰু এতিয়া বনাম আজি মই মাংস নবনাম মিষ্টাৰে বনাব কাৰণ মিষ্টাৰকে ক'লোঁ মিষ্টাৰে ধুনীয়া মাংস বনায় আৰু আজি মিষ্টাৰে হাতৰে খাব মন গৈছে আৰু গতিকে মিষ্টাৰে বনাব মই ৰেডি কৰি দিম গোটেইখিনি আৰু এয়া দেখিছে বৰষুণ এৰাই নাই বাহিৰত আছোঁ মাইনাৰ লগত এয়া মাইনা মা হাই দিয়া হাই আমি খেলি আছো আমাৰ মাৰ লগত হাই হাই চুমু দেউতা মাইনা খেলি আছে আৰু কিমাননো ঘৰৰ ভিতৰত থাকিম গতিকে অলপ বাহিৰত ওলাইছোঁ তেনেহ'লে পিছত লগ পাই আছোঁ একেবাৰে পাকঘৰত গৈ লগ পাই আছোঁ এতিয়া মাংসখিনি যোগাৰ কৰি লওঁ মিষ্টাৰে যিহেতু বনাব গোটেই কমপ্লিট বস্তু যোগাৰ কৰি দিব লাগিব তেনেহ'লে পিছত লগ পাই আছোঁ ভিডিঅ'টো চাই থাকিব মিছাল মাৰিলে আৰু ৰেডি কৰিলোঁ বস্তুখিনি এতিয়া মাংস বনাব মিষ্টাৰে আৰু কি কি ৰেডি কৰিলোঁ আপোনালোকক দেখাইছোঁ আৰু এইফালে ৰেডি হৈ গ'ল এয়া আদা নহৰু আৰু এয়া হৈছে মাংস আধা কিলো আছে ব্ৰইলাৰ মাংস আৰু এয়া এইখিনি মিষ্টাৰে কাটিছে ভাতকেৰেলা আলু এনেকৈ ভাজিম আৰু এইখিনি ৰেডি হৈ গ'ল আৰু এতিয়া মই আদা নহৰুখিনি পিচি লওঁ আৰু আজি শুকান জলকীয়া দিছোঁ ৰান্ধনি ৰেডি হৈ গৈছে আজি আমাৰ মিষ্টাৰে মোক বনাব বনাই খুৱাব আৰু এতিয়া বনোৱা ষ্টাৰ্ট মিষ্টাৰৰ আপোনালোকক দেখাইছোঁ কেনেকৈ বনায় এয়া তেল গৰম দিছে প্ৰথমতে এতিয়া আলুখিনি ফ্ৰাই কৰি ল'ব আৰু মই এতিয়া ইয়াতে ভাজাটো ভাজি লওঁ এইখিনি মেৰিনেট কৰি ল'ব ইয়াতে কি কি দিলি জিৰা ধনিয়া আৰু হালধি আৰু আলুখিনি এতিয়া নমাই আছে বনোৱাৰ ষ্টাইলটো বেলেগ দেই মোৰ দৰে নহয় আৰু এয়া পিঁয়াজ দিলে ইয়াতে ৰান্ধনি পুৰা মাংস বনাই আছে টেষ্টি বনাই খুৱাব আপোনালোকক যদি বনাই খুৱাব লাগে আমাৰ ঘৰত আহিব ধুনীয়াকৈ বনাই খুৱাব দি দিলে কেৰাহীত তাৰে বনাই আছে ইয়াত দেখিছে আৰু মই ভাজাটো বহাইছোঁ বহাই দিছোঁ আৰু ভাজাটো হৈ আছে আৰু অলপ অলপ আপোনালোকক দেখাম আৰু আজি বৰষুণ বহুত বৰষুণ দিয়ে আছে বানপানী আহিব চাগে একদম বহুত ৰাতিপুৱাৰ পৰা এৰাই নাই অলপো এৰা নাই আজি কাপোৰবিলাকো শুকা নাই
তেনেকে আছে উপায় নাই আর কি হব দিন কাল একদম বেয়া আর আজি মিস্টারক কটাই পটাই বনাব দিছো আগতে বনাইছিলে আজি কালি অলপ বনাব টান পোয়া হইছে আর মই কলু যে বলে আপনার হাতেরে খাব খুব ইচ্ছা গৈছে মোর গতিকে আজি বনাব লাগিব তাকে সেনেকে বনাব আহিছে হেৰি পুরা একদম বিজি হল না কিমান দূর আগবাড়ির হ্যাঁ হলে বাপরে একদম পাক্কা রান্ধনি দেই হয়েছে এই মাংসখিনি ফ্রাই করে আছে আর এইফালে মোর ভাজা আর ভাজাটো অলপমান লগাই দিই আর আপনার একটা কথা কো আমার ভিতর নিমখ নিমখ সবাই স্টাইলটু কেনেকুয়া জানে দেখা দিছো দেখা বলে নিমখ মাংস বনালে এনেকে নিমখ খন্তি খনকে এনেকে ডাকত দি কেনে শুনি চাই আর নিমখটু গম পাই হয়েছে না নাই আচরিত কথা আর আপনাদেরকেও এনেকে চাই নাকি মোক কমেন্টে জানাবছুন আমার মিস্টারে এনেকে চাই আর এতিয়া বাপাকর কলাত হাই দিমা হাই মাংস খাম গো মাংস খাম এইয়া ভাজি আছে আহিছে কলাত এতিয়া মোৰ নমা আমি আজি মাংস খাম গো আজি আমি মাংস খাম কি পিন্ধিছা রে সেইটো সেইটো কি পিন্ধিছা তুমি বাপরে এইটো কি ও ধুনু ধুনু পিন্ধিছা বেন মাছা ওরা কি ধুনিয়া লাগছে দে চাক চাব এটা দিন বাহ কি স্টাইলত পিন্ধছে ওই এনেকে নিমখ চাব লাগিব ডেঞ্জাৰ টেকনিক আপোনালোকেও শিকি লওক এনেকে নিমখ খাব লাগে আৰু চাওক না গৰমতে একদম কাপোৰ চাপোৰ উঠাই লৈছে আৰু মাংস হৈ আছে সেয়া আজি পিছা খাম আৰু মাজে মাজে এনেকে বনাই থোৱা দিয়ে মই নিজে বনাই খোৱা খাই আমনি লাগছে না অলপমান বেলেগে বনাই বনাই খালে ভাল লাগে ভাল আমার মিস্টারে ভাল মাংস বনাই খুয়ায় এতিয়া পানি এয়া পানি এড করিম আর পানি কিমান দিবি এতিয়া দিলি যে মিট মছলা চিকেন মছলা দি থলি গরম মছলাটো কেতিয়া দিবি পিছত আৰু এতিয়া মাংসটো হবই আৰু এতিয়া গরম মছলা দিব আৰু এয়া গরম মছলা দিলে হবার হল নেকি ধুনীয়া আছে নলাইছে আৰু মই ইয়াত দালি চম্ভাৰ দিছোঁ মানে মই কুকাৰত বনাইছোঁ বাতিতকৈ দি আপোনালোকক এদিন দেখাইছিলোঁ ভিডিঅ'ত যোৱা ভিডিঅ'ত এনেকৈ অলপমান দালি বনালোঁ বেছি বনোৱা নাই আৰু মাংস দিয়া হৈ যাব এয়া হৈছে মাংস মিষ্টাৰে বনোৱা মাংস ধুনীয়া হৈছে কালাৰ আৰু ইফালে ভাজাখন কালাৰ ভাল হৈছে বুলি কৈছোঁ আৰু ইয়াৰ দালি হৈ গ'ল এতিয়া আমি ভাত খাম মাংস বনাই কেনেকুৱা লাগিল গুড একদম আৰু এতিয়া ভাত সাজো ভাত খাম আৰু পিছত লগ পাই আছো আমাৰ ভাত ৰেডি এতিয়া ভাত খাম আৰু ইয়াৰ মাইনা বাবাৰ ওপৰত আৰু আমি তলত খাম আৰু আমি এতিয়া ভাত খাই আছো মাংস একদম টেষ্টি হৈছে আৰু ভাতকেইটা খাই লওঁ আৰু মিষ্টাৰে খাই আছে কেনে হৈছে মাংস সুন্দৰ ভাল লাগছে না
বেছি ইয়াতে বেছি লাইট নাই ভালকে উঠা নাই সাটো আৰু আমি এনেকে তলত বহিছো তেনলে ভাতটো খাই লও পিছত লগ পাইছো হে গাইস ভাত পানী খোৱা হৈ গল আৰু এতিয়া টিভি চাই আছো আমি বটেকেটা আৰু আপোনালোকে ভাবিছে ঘৰত কি মই মাস্ক পিন্ধিছো মাস্ক পিন্ধাৰ কাৰণটো হৈছে এইখন মই নিজে বনাইছো আৰু কাপোৰটো হৈছে টস মুগা আৰু ইয়াতে মই এমব্ৰয়ডাৰি কৰিম এনেকে আজি বনাইছো ভাবিলো আপোনালোকক দেখাই লও তাকে দেখালো মোৰ মেখেলা চাদৰৰ লগত মেচিংকে বনাইছো কেনেকুৱা লাগিছে জনাব আৰু বনাই আছো বহুত কেইখনে মাস্ক বনাই আছো আৰু টস মুগা কাপোৰটো খৰখৰীয়া হয় সেইকাৰণে মই ভিতৰত এনেকুৱা কাপোৰ দিছোঁ যাতে ভাল লাগি থাকে মানে বেছি গৰম নহয় আৰু কাপোৰটো এনেকুৱা কাপোৰ দিছোঁ আৰু কটন কাপোৰ হয় আৰু এইফালে এনেকুৱা মেখেলা চাদৰৰ লগত পিন্ধিম আৰু অলপ এনেকৈ ডিজাইন কৰি দিম এতিয়া যেতিয়া হয় আপোনালোকক দেখাম ভাবিলোঁ দেখাই লওঁ এনেকৈ দেখালোঁ আজি বনাইছোঁ ৰাতিপুৱা বনাইছোঁ তেনেহ'লে আজি ভিডিঅ'টো ইয়াতে সামৰোঁ বেছি দিনটো নেদেখুৱাওঁ যি বিশেষ তেনেকুৱা দেখুৱাব লগা নাইও আৰু বৰষুণ বতৰ যিহেতু একো নকৰোঁ আজি আৰামে কৰি থাকিম আৰু মিষ্টাৰে বনোৱাটো দেখুৱালোঁ কেনেকুৱা পালে কমেণ্টত জনাব ঠিক আছে তেনেহ'লে আজিলৈ বাই বাই ভিডিঅ'টো শেষলৈ চাবলৈ বহুত বহুত ধন্যবাদ আৰু আপুনি যদি মোৰ চেনেলত পোনপ্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেলটো দবাই অল কৰি ল'ব তেনেহ'লে আজিলৈ বাই বাই